Sao mà hẹn tu? Wow, mình thuần nhạc lực ạ. Sao? Ama mẹ hẹn đi lô gái dùnì? Em ăn thuần nhạc, dùnì dạo dạo hỏi xe uru uru hỏi xe dùnì. Uru uru. Hồ khi lại, bà khi mê lê ule ura hơn ná? Ure ura hơn ná kì? Ừ, hồi. Ờ. Tớ sẽ bà khi hình coi dạ sân amal si phong phá kín? Tí tí tí. Phải tí coi dạ gom ăn? Phelina, tớ dạ nôn nán sân ạ. Tớ đặt kì đạ gó dùnì nôn dạ sao? Tí, Phelina mạng đáng hồn lạc sp আমা কইনা শুনে চা মুখান ওয়াও ইমান ধুনিয়া লাগিছে বেচারি কাকা সর্দি জ্বর হয়ে আছিল আর মুখান নিজকে অকন মান ঠাই চাও ও মানে টুপুনি বেড়ে উঠিছে যে এখানে কান্দে এই আমার জনা ভন্টি আহিছে জনা হাই কই যা এবার হাই কই যা হাই কই যা কোনে কয় এর বাপা আমার তো হেরি গুলো একি হ্যাঁ কোনে কইছে এর বাপা কোন পয়সা দি দাই পাগলা অন্য টি ভিডিও লাইভ স্বাগতম জনালো আৰু এয়া হৈছে আমাৰ আগদিনাৰ পৰিবেশ কইনাৰ কইনা জোৱাৰ আগদিনা পৰিবেশ আৰু আমাৰ আগদিনা কি কয় লঘন বুলি কয় আৰু আমাৰ সৰু দেউৰা দে আহি আছে খুড়া শুহুরর লড়া হয় আর আমার বিয়ার আগদিনা মানে ইয়া লঘন বলে কয় লঘনের আর লঘনের লঘন দিনা মানে কি হয় ছালীজনী গোটে লড়া ঘরের দি যা হেনেকে চাউল ঘি বেগেনা আলু হেনেকে দি থই যায় লঘন খাবলে হবিজ খাবলে দি যায় একচুয়ালি লঘন নহয় সেয়া মানে সেয়া খায় আর নিরামিষ খায় একদম মানে বইল ভাত খায় সেয়া দিনা যি আর বাকি আমারতো গাঁলিয়ার পরিবেশত হেনেকে হেৰি নহয় হালধি রসম কিবা কিবি যে সেইবোৰ নহয় আৰু এয়া ৰাতিৰ পৰিৱেশ আৰু ৰাতি এয়া কইনা ক'ত বহিব সেই জাগাখিনি মানে এতিয়া সেয়া আহি মানে সিহঁতে কিবা কৰিছে ঠিক কৰি আছে আৰু আমি যিটো মানে পচন্দ কৰিছিলোঁ সেইটো কাৰণে জাগাটো মানে নহয় সৰু হ'ল জাগাটো এনেকৈ কৈ আছে আৰু আমি গোটেই ফেমিলি একেলগে থাকোঁ মানে অকণমান আমাৰ কিবাটো নিমিলা হৈ যায় অকণমান জাগাবোৰ অকণমান ইফালে ইফালে হৈ যায় কোনো কথা নাই তাৰপিছত আৰু বোলে মানে কৈ আছোঁ আৰু এইজনী মই ধুনুক ধুনুক হৈ আছে ধুনুক লৈ আছোঁ আৰু ইয়াত আপোনালোকক দেখাইছোঁ সেইটো কইনাহৰৰ চোতালৰ মণ্ডপ আছিলে আৰু এইফালে মই পাছফালে দি গৈ আছোঁ এইফালে গৈ আছোঁ আৰু এইফালে মানে ভাত খোৱাৰ ঘৰ আছে আৰু ইফালে দি শাক চাক কোটাবোৰ দেখুৱাম আমাৰ মোৰ লগত থাকিলে চব নাচিব লাগিব নহ'লে আৰু মানুহ আহিবলৈ বাকী আছে অহাই নাই আহিব এতিয়া আৰু এয়া আদা নহৰু সেইবোৰ মানে চফা কৰি থৈ দিব আগদিনা কাৰণ এইখিনি প্ৰথম লাগে এইখিনিতো হ'ব আৰু সোনকালে মানে মহিলাবোৰে কমে ঘৰৰ কাম চাম কৰিহে আহিব সেইকাৰণে মানে সময়টো বহুত হেৰি হৈ যায় শাক চব্জিবিলাকো সোনকালে হৈ যাব খুটা তাৰপিছতে এইখিনি কৰিছে আৰু মোৰ এটা ইয়াতে ৰখি থাকিবলৈ সময় নাই কাৰণ মই ধুনু অ দিবলৈ টাইম হৈছে মানে টোপনি যাবলৈ খুজি আছে বিচনাত এতিয়া মই যাওঁগৈ ইয়াতে ভিডিঅ'টো আৰু অকণমান দেখাওঁ আমাৰ কিটচেনটো দেখাওঁ বোলা আপোনালোকক এইছে আমাৰ কিটচেন ইয়াত ডাঙৰ ডাঙৰকেইটা ভাত বনাবলৈ এইকেইটা চৰু আনিছে আৰু হেৰি কিছুমান বস্তু আমাৰ ঘৰৰে হৈ যায় আমাৰ ঘৰতে মানে ডাঙৰ ডাঙৰ কলা কেৰাহী আছে ইয়াতে তাৰপিছতে এইকেইটা জগ চগ বৰগোটে মানে আনি থৈছে আৰু এই ব্ৰেঞ্চি চেঞ্চি বহুত দিন আগতে আনি থৈছে 15 দিনমান আগতে আনি থৈ দিছে চাগে এইবোৰ ব্ৰেঞ্চিবোৰ আৰু এতিয়া ড্ৰাম চ্ৰামবিলাকতো ইয়াৰ পেণ্ডেলৰে কিন্তু কিছুমান কেৰাহী মেৰাহী কচলি চচলি কিছুমান আমাৰ ঘৰৰে চলি যায় আৰু নহয় নহয় আৰু আছে দেখাবলৈ আহক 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 আৰু আছে দেখাবলৈ এতিয়া দেখাম পাহৰি গৈছিলোঁ মই গেছৰ চোলাটোকো দেখাব দেখাওঁ ৰ'ব আৰু এইফালে আমাৰ মানে অ মানে যিটো আমাৰ জাতি চৌকা সেইটো দেখাওঁ আকৌ ইয়াতহে বেছি সোৱাদ হ'ব ইয়াত বনাব মাংস আৰু এটা চাইডে বনাব ভাত সেনেকুৱা আৰু এতিয়া হৈ গ'ল এতিয়াহে মোৰ দেখুওৱা হৈ গ'ল এতিয়া মই যাওঁগৈ ঘৰত ধুনু অ দিবলৈ টাইম হৈ গ'ল শুবলৈ টাইম হৈ গ'লে এইটো জানি আৰু নতুন নতুন ইউটিউবাৰবিলাকে কি বিচাৰে লাইক আৰু ছাবস্ক্ৰাইবটো বিচাৰে সেইটো কৰি দিব আজিৰ কাৰণে টাটা বাই বাই শুভৰাত্ৰি
ঘৰত আহি দেখা পাওঁ বাপেকে আমাৰ ভেনী দেখোন পুৰাকৈ হাঁহ চাহ কাটি আছে আৰু এইফালে গাহৰি বইল, ভণ্টি আনিছে গাহৰিখিনি আৰু ইফালে ভণ্টি আদা নহৰু গুচাই আছে আৰু আজি লঘোণৰ দিন আমি খাই বৈ কালিলৈ আহিলে খামে আৰু এনেকৈ ভালকৈ খাব নালাগে একেলগে, মানে আমি আমিও গুচি যাম আৰু চবেই গুচি গুচি যাব, সেইকাৰণে মানে আজি খাই ল'ম আৰু ইয়াতে ভিডিঅ'টো এণ্ড কৰি দিওঁ, টাটা বাই বাই।